মই আজি মাজুলীবাসী ৰাইজক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আজি তেওঁলোকে ইমান মৰমৰ স্নেহেৰে মোক আদৰিছে আজি দুইদিন আমি মাজুলীত থাকিম আজি নিশা আজি আমি মাজুলীতে আমি এটা এজন কৰ্মী ঘৰত মই থাকিবলৈ বিচাৰিছোঁ মাজুলীৰ পৰিৱেশ মাজুলী মানে পৰিৱেশটো বেলেগ ইয়াত বাতাবৰণটো বেলেগ ইয়াত আহিলেই মনটো ভাল লাগি যায় আৰু সেইকাৰণে আজি মাজুলী মাত্ৰ অসমৰ নহয় সমগ্ৰ দেশৰ কাৰণে গোটেই পৃথিৱীৰ কাৰণে এটা সম্পদ আৰু আমাৰ সকলোৰে চেষ্টা হ'ব লাগে যে অনাগত দিনত মাজুলী আৰু জিলিকি উঠে আৰু মাজুলীৰ কণ্ঠ আমি দিল্লীত সদন সদনৰ মজিয়াত এটা শক্তিশালী ৰূপত আমি শুনিবলৈ আমি এটা প্ৰচেষ্টা সকলোৱে মিলি চলাব লাগে আজি এই দুই দিন আমি বিভিন্ন মানুহৰ ওচৰলৈ যাম খেতিয়কসকলৰ ওচৰলৈ যাম ছাত্ৰসকলৰ ওচৰলৈ যাম বুদ্ধিজীৱীসকলৰ ওচৰলৈ যাম সত্ৰাধিকাৰ প্ৰভুসকলৰ ওচৰলৈ গৈ অনাগত দিনত মাজুলীৰ ৰাইজে কি আশা কৰে মাজুলী ৰাইজৰ কণ্ঠটো শক্তিশালী কৰিবলৈ আজি মই আগ পৰিয়ালক ৰাজনীতিৰ মাজলৈ আনি আছিলে বিজেপিয়ে কালি আপুনি এটা ছ'চিয়েল মিডিয়াত বুজিছে তাৰ প্ৰতিক্ৰিয়া কি ক'ব আজিৰ তাৰিখত এক মই ভাবোঁ তেওঁলোকে বিজেপিৰ দলে ক্ষমা বিচাৰিব লাগে যে এজন প্ৰাক্তন সাংসদ জ্যেষ্ঠ এজন ৰাজনীতিবিদ ডিব্ৰুগড় ডাঙৰীয়া তেখেতক ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰা গ'ল আৰু তেওঁক বাধ্য কৰা গ'ল যে তেওঁলোকে ঘৰৰ পৰা ওলাই আহি ৰাজীৱ ভৱনত গৈ স্পষ্টীকৰণ দিবলৈ হ'ল মাত্ৰ নিজৰ ছবিটো ৰক্ষা কৰিবলৈ নিজৰ কেৰেক্টাৰটোৰ যে ৰেপুটেশ্যন যি তেওঁ আছে আৰু হ'ব পাৰে সকলোৱে নাজানে কি তেওঁ অলপ দিন আগতে কেটেৰেক চাৰ্জাৰী হৈছিল যাৰ ফলত ডক্টৰে কৈছিলে যে আপুনি অলপ দিন ঘৰতে থাকক আৰু মানে স্পেচিয়েল সেই গ্লাছবোৰ চশমাবোৰ পিন্ধি থাকক কিন্তু বিজেপিয়ে যিদৰে তেওঁক বদনাম কৰিলে তেওঁক যিদৰে ব্যৱহাৰ কৰিলে তেওঁ এটা পাব্লিক প্লেচত ওলাবলৈ বাধ্য হ'ল আৰু যাৰ ফলত ইনফেকশ্যনৰ বিভিন্ন আমাৰ এনেধৰণৰ সমস্যাবোৰ হ'ব পাৰে আৰু সেইটোৱে মানে দুখ লাগে যে আজি কিমান তললৈ বিজেপি যাব পারে বিজেপি বহুত ভিতর খিনি মানু আছে এনে ধরনের ৰাজনীতি আশা পৰা যায় কিন্তু তপন পৰা মই এনেকুৱা ৰাজনীতি সঁচাকৈ কবলৈ গলে আশা আৰু নাছিল মই আশা ভৱিষ্যত বিচাৰোঁ যে ডিপ গগৈ ডাঙৰীয়া লগতে আমাৰ পৱন সিং যি ইমান দিনৰ পৰা বদনাম করবলে চলাই আছে ডিফেমেশ্যন কৰিবলৈ বিচাৰি আছে দুজনকে ক্ষমা খোজক আৰু যুঁজিব লাগে তো সন্মুখ পোৱা যুঁজক আৰু এটা আদৰ্শ বৃত্তি ৰাজনীতি যোগেদি যুঁজক মাজুলী ৰাইজৰ দুৰ্গম ৰাইজে নিৰ্ধাৰিত কৰে সেইটোৱে পাৰ্থক্য আমালোকৰ আৰু বিজেপিৰ মাজত আমি ৰাইজক ৰজা ভাবোঁ তেওঁলোকে নিজকে ৰজা ভাবে আৰু সেইটোৱে হৈছে লোকতন্ত্ৰ আৰু ৰাজতন্ত্ৰৰ মাজত পাৰ্থক্য লোকতন্ত্ৰৰ ভিতৰত ৰাইজ ৰজা হয় আৰু তেওঁলোকে লোকতন্ত্ৰ নহয় তেওঁলোকে ৰাজতন্ত্ৰ বিচাৰে নিজে ৰজা হ'ব লাগে ৰাইজ ৰজা হ'ব আৰু তেওঁলোকে যি কয় তেওঁলোকৰ নিৰ্দেশ মতে ৰাইজ কাম কৰিব লাগিব এতিয়া ইয়াৰ প্ৰতি উত্তৰ ৰাইজে দিব আৰু তেওঁলোকক শিকাব যে ৰাজনীতি ৰাইজক সেৱা কৰা মাধ্যম ৰাইজৰ ওপৰত অত্যাচাৰ কৰা মাধ্যম নহয়